ষ্টুডেণ্টছ ৱেলকাম টু মাই চেনেল জোগ্ৰাফি ক্লাছেছ মোৰ আগৰ ভিডিঅ'ত মই ইতিমধ্যে কিহৰ বিষয়ে আলোচনা কৰিছিলোঁ ছাত্ৰ ছাত্ৰীসকল মনত আছেনে আমি তোমালোকৰ যিটো দ্বিতীয় অধ্যায় মানৱ ভূগোল এই পাঠটোৰ অন্তৰ্গত আমি পৃথিৱীৰ প্ৰধান জাতিসমূহৰ সম্পৰ্কে আলোচনা কৰিছিলোঁ পৃথিৱীৰ প্ৰধান মানৱ গোষ্ঠীবোৰৰ সম্পৰ্কে আমি আলোচনা কৰিছিলোঁ আৰু আমি আজি কিহৰ বিষয়ে আলোচনা কৰিম জানানে আমি ধৰ্মীয় গাঁথনি সম্পৰ্কে আলোচনা কৰিম আৰু কিহৰ বিষয়ে আলোচনা কৰিম পৃথিৱীৰ প্ৰধান প্ৰধান ধৰ্মবোৰ পৃথিৱীৰ বিভিন্ন অঞ্চলত কেনেদৰে বিতৰণ হৈ আছে এই সম্পৰ্কে আমি আলোচনা কৰিম আৰু তাৰ আগতে তোমালোকৰ পাঠ্যপুথিত কি আছে চাওঁ আহা পাঠ্যপুথিত তোমালোকৰ ধৰ্ম সম্পৰ্কে আছে প্ৰথমতে আছে যে ধৰ্ম বুলিলেনো আমি কি বুজোঁ এতিয়া ধৰ্ম বুলিলে কি হয় চোৱা যে পৃথিৱীৰ কি হয় বেছিভাগ মানুহেই কিছুমান বিশ্বাসৰ বশৱৰ্তী হৈ পৰিচালিত হোৱা দেখা পোৱা যায় আৰু এই বিভিন্ন ঠাইৰ বিভিন্ন গোটৰ মানুহে যিবোৰ ধৰা বন্ধা নিয়ম আৰু নীতিৰ মাজেৰে পৰিচালিত হয় তাকেই কি বুলি কোৱা হয় সাধাৰণ অৰ্থত ধৰ্ম বুলি কয় এতিয়া ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ ধৰ্ম সম্পৰ্কে এটা আইডিয়া হৈছেনে এতিয়া ধৰ্ম আকৌ বিভিন্ন হ'ব পাৰে তাৰ ভিতৰত যিবোৰ পৃথিৱীৰ প্ৰধান প্ৰধান ধৰ্ম সেই ধৰ্মবোৰ হ'ল হিন্দু ধৰ্ম ইছলাম ধৰ্ম খ্ৰীষ্টান ধৰ্ম জোদাই ধৰ্ম বৌদ্ধ কনফুচিয়াছ তাৰপিছত জৈন শিখ আৰু বাঁহাই গতিকে এইকেইটা হ'ল পৃথিৱীৰ প্ৰধান ধৰ্মবোৰৰ কিছুমান অন্যতম আৰু এতিয়া চোৱাচোন যে আমি ইয়াত এটা প্ৰশ্ন আহিব পাৰে যে পৃথিৱীৰ ধৰ্মবোৰৰ ভিতৰত আটাইতকৈ বেছি ধৰ্মাৱলম্বী লোকৰ সংখ্যা কোনটো ধৰ্মৰ লোকৰ সংখ্যা আটাইতকৈ বেছি তেতিয়া তোমালোকে কি লিখিব লাগিব খ্ৰীষ্টান ধৰ্ম আৰু হিন্দু ধৰ্ম হৈছে আটাইতকৈ পুৰণি ধৰ্ম আৰু এটা কুৱেশ্যনৰ আনচাৰ আমি পালোঁ যে পৃথিৱীৰ আটাইতকৈ পুৰণি ধৰ্মটোৰ নাম কি তেনেহ'লে তোমালোকে কি লিখিবা তোমালোকে লিখিবা হিন্দু ধৰ্ম আৰু আটাইতকৈ বেছি কোন ধৰ্মৰ মানুহ পৃথিৱীত আছে তেতিয়া কুৱেশ্যনটোৰ আনচাৰ লিখিবা খ্ৰীষ্টান ধৰ্ম এতিয়া আমি আলোচনা কৰিব লাগিব যে পৃথিৱীৰ প্ৰধান প্ৰধান ধৰ্মবোৰ কি কি তে চোৱাচোন যে পৃথিৱীৰ প্ৰধান ধৰ্ম বুলি কোৱাৰ লগে লগে তোমালোকে কোনকেইটাৰ নাম উল্লেখ কৰিবা খ্ৰীষ্টান ধৰ্ম ইছলাম ধৰ্ম হিন্দু আৰু বৌদ্ধ গতিকে দেখিছানে যে পৃথিৱীৰ প্ৰধান ধৰ্ম হৈছে চাৰিটা আৰু এই চাৰিটা ধৰ্মৰ লোকে পৃথিৱীৰ মুঠ জনসংখ্যাৰ কিমান শতাংশ পঁয়সত্তৰ শতাংশ অৰ্থাৎ পঁয়সত্তৰ শতাংশ লোকে মুঠ জনসংখ্যাৰ পয়সত্তৰ শতাংশ লোকে কি কৰে এই চাৰিটা ধৰ্মৰ যিকোনো এটা ধৰ্ম পালন কৰে গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে প্ৰধান ধৰ্ম চাৰিটাৰ বিষয়ে যদি লিখিবলৈ দিয়ে তেনেহ'লে তোমালোকে কোনকেইটা ধৰ্মৰ কথা লিখিবা খ্ৰীষ্টান ইছলাম হিন্দু আৰু বৌদ্ধ গতিকে ছাত্ৰ ছাত্ৰীসকল এতিয়ালৈকে আমি কি পালোঁ যে পৃথিৱীৰ মুঠ জনসংখ্যাৰ পয়সত্তৰ শতাংশ লোকে কোনকেইটা ধৰ্মক ফ'ল' কৰে খ্ৰীষ্টান ইছলাম হিন্দু আৰু বৌদ্ধ আৰু বাকী যি পঁচিছ শতাংশ সেই পঁচিছ শতাংশই শিখ জৈন তাৰপিছত কনফুচিয়াছ বাঁহাই জোদাই আৰু চিন্তু বৈষ্ণৱ আদি ধৰ্মত বিশ্বাস কৰে এতিয়া ছাত্ৰ ছাত্ৰীসকল আমি কি কৰিম এতিয়া আমি পৃথিৱীৰ যি প্ৰধান চাৰিটা ধৰ্মৰ কথা ক'লোঁ এই ধৰ্মকেইটাৰ বিষয়ে আমি আলোচনা কৰিম আৰু প্ৰথমতে আমি আলোচনা কৰিম হিন্দু ধৰ্মৰ বিষয়ে এতিয়া হিন্দু ধৰ্মত কি আছে চোৱাচোন আহা যে হিন্দু হৈছে পৃথিৱীৰ আটাইতকৈ প্ৰাচীন ধৰ্ম গতিকে ইয়াত এটা কুৱেশ্যনৰ আনচাৰ পালোঁ যে পৃথিৱীৰ প্ৰাচীনতম ধৰ্মটোৰ কি হিন্দু এতিয়া হিন্দু নদীৰ পূবত অৱস্থিত ভাৰতবৰ্ষই হৈছে হিন্দু ধৰ্মৰ জন্মভূমি তেনেহ'লে আমি আৰু এটা কুৱেশ্যন পালোঁ যে হিন্দু ধৰ্মৰ জন্মভূমি কি ভাৰতবৰ্ষ তাৰপিছত কি কৈছে চোৱা যে মন কৰিব লগা যে হিন্দু এটা ধৰ্ম যাৰ নামাকৰণ কেৱল জন্মভূমিৰ নামেৰে কৰা হৈছে আৰু হিন্দুস্তানৰ পৰাই মানে হিন্দু ধৰ্মৰ উদ্ভাৱন হৈছে বুলি কৈছে আৰু আজিৰ পৰা অতি কমেও পাঁচ হাজাৰ বছৰ পূৰ্বে বৈদিক যুগত কি হৈছিল হিন্দু ধৰ্মৰ সূত্ৰপাত হৈছিল আৰু হিন্দু ধৰ্ম সাধাৰণতে দেৱ দেৱীৰ বিশ্বাসৰ ওপৰত প্ৰতিষ্ঠিত আৰু এই ধৰ্মই ভাৰতবৰ্ষৰ ভৌতিক আধ্যাত্মিক ধাৰণা আৰু সংস্কৃতিৰ বাহকস্বৰূপ আৰু কি কৈছে চোৱা যে ভাৰতবৰ্ষত বসবাস কৰা আৰ্য আৰু দ্ৰাবিড় যিসকল লোক এওঁলোক হিন্দু ধৰ্মৰ অন্তৰ্গত আৰু দুহেজাৰ ছয়ৰ তথ্য অনুসৰি পৃথিৱীৰ সমগ্ৰ বিশ্বত নব্বৈ কোটি হিন্দু ধৰ্মৰ লোকে বাস কৰে আৰু পৃথিৱীৰ বিশ্বৰ মুঠ জনসংখ্যাৰ চৈধ্য শতাংশই কি হিন্দু ধৰ্মৰ লোক আৰু চোৱা হিন্দু ধৰ্মৰ মূল গ্ৰন্থখনৰ নাম বেদ গতিকে এইটো এটা কুৱেশ্যন আহিব পাৰে যে হিন্দু ধৰ্মৰ মূল গ্ৰন্থখন কি তেনেহ'লে তোমালোকে কি লিখিমা বেদ তাৰপিছত আমি চাওঁ যে খ্ৰীষ্টান ধৰ্ম এতিয়া খ্ৰীষ্টান ধৰ্ম সম্পৰ্কে কি আছে চোৱা যে খ্ৰীষ্টান ধৰ্ম আজিৰ পৰা প্ৰায় দুহেজাৰ বছৰ পূৰ্বে প্ৰথমতে ক'ত আৱিৰ্ভাৱ হৈছিল ইউৰোপৰ গ্ৰীক আৰু ৰোমান সভ্যতাক কেন্দ্ৰ কৰি আৱিৰ্ভাৱ হৈছিল আৰু এই লোকসকলৰ সংখ্যাই হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ বেছি অৰ্থাৎ খ্ৰীষ্টান ধৰ্মই পৃথিৱীৰ সৰ্ববৃহৎ ধৰ্ম আৰু এই ধৰ্মৰ আকৌ দুটা ভাগ আছে এটা ৰোমান কেথলিক আৰু এটা প্ৰতিষ্ঠান আৰু বিশ্বৰ মুঠ জনসংখ্যাৰ প্ৰায় এক তৃতীয়াংশ লোকেই হৈছে খ্ৰীষ্টান ধৰ্মৰ আৰু আমি চাওঁ ইয়াত কি আছে যে দুহেজাৰ ছয় বৰ্ষৰ তথ্য অনুসৰি বিশ্বত কিমান কোটি খ্ৰীষ্টান ধৰ্মৰ লোক আছে টু ওৱান থ্ৰী দেখিছেনে আৰু তাৰপিছত আৰু এটা ইম্পৰ্টেণ্ট ইয়াত কি কৈছে যে যেনেকৈ বেদ হিন্দুৰ মূল ধৰ্মগ্ৰন্থ সেইদৰে খ্ৰীষ্টান ধৰ্মৰ মূল গ্ৰ ধৰ্মগ্ৰন্থখন হ'ল বাইবেল ইয়াৰ পিছত আছে চোৱা যে ইছলাম ধৰ্ম এতিয়া ইছলাম ধৰ্ম কেতিয়া আৰম্ভ হৈছিল আজিৰ পৰা প্ৰায় চৈধ্যশ বছৰ পূৰ্বে মধ্য প্ৰাচ্যৰ মৰুভূমি অঞ্চলত ইছলাম ধৰ্মৰ জন্ম হৈছিল আৰু সৃষ্টিকৰ্তা কোন আছিল হজৰত মহম্মদ আৰু খ্ৰীষ্টান ধৰ্মৰ লোকৰ আকৌ দুটা প্ৰধান ভাগ এটা চিয়া আৰু এটা চুন্নী আৰু চোৱাচোন কি কৈছে ইয়াত যে দুহেজাৰ ছয় বৰ্ষৰ তথ্যমতে ইয়াৰ মুঠ জনসংখ্যা অৰ্থাৎ গোটেই পৃথিৱীত যিমান ইছলাম ধৰ্মৰ লোক আছে সেইসকলৰ মুঠ জনসংখ্যা কিমান ওৱান থাৰ্টি ফাইভ কোটি আৰু ই গোটেই বিশ্বৰ মুঠ জনসংখ্যাৰ প্ৰায় একৈছ শতাংশ আৰু এটা ইয়াত কুৱেশ্যন আহিব পৰা আছে যে ইয়াত ইছলাম ধৰ্মৰ মূল গ্ৰন্থখন কি তেনেহ'লে ইয়াৰ আঞ্চাৰটো হ'ব কুৰাণ ইছলামৰ পিছত নেক্সট যিটো ধৰ্ম বৌদ্ধ ধৰ্ম এতিয়া বৌদ্ধ ধৰ্ম গৌতম বুদ্ধৰ নেতৃত্বত ক'ত আৰম্ভ হৈছিল চোৱা উত্তৰ ভাৰতৰ গঞা নামৰ ঠাইত আজিৰ পৰা পঁচিছশ বছৰ পূৰ্বে আৰম্ভ হৈছিল আৰু ইয়াৰো প্ৰধান দুটা ভাগ আছে প্ৰথম ভাগ হীনায়ন তাৰপিছত মহায়ন আৰু ইয়াৰ পৃথিৱীৰ মুঠ জনসংখ্যাৰ প্ৰায় ছয় শতাংশ বৌদ্ধ ধৰ্মৰ আৰু আমি দুহেজাৰ ছয় বৰ্ষৰ তথ্য পাই আছিলোঁ এই তথ্য অনুসৰিয়েই সমগ্ৰ পৃথিৱীত কিমান কোটি থাৰ্টি এইট কোটি বৌদ্ধ ধৰ্মৰ লোক পোৱা যায় আৰু ইয়াৰ বৌদ্ধ ধৰ্মৰ কথা কি আছে আৰু চোৱা যে বৌদ্ধ ধৰ্মৰ লোক পৃথিৱীৰ ক'ত ক'ত আছে ভূটান চীন ভাৰতবৰ্ষৰ তাৰপিছত শ্ৰীলংকা আৰু দক্ষিণ পূব এছিয়া তাৰপিছত কি আছে চোৱা যে ইয়াৰ মূল গ্ৰন্থখনৰ নাম আছে ইয়াৰ মূল গ্ৰন্থখন হ'ল তৃপি টাকা আৰু চীন দেশৰ প্ৰায় চল্লিছ কোটি মানুহে কি কৰে চীন দেশীয় লোকধৰ্মত বিশ্বাসী বুলি কৈছে অৰ্থাৎ কি ক'লে যে চীন দেশত যদিও বৌদ্ধ ধৰ্মৰ প্ৰসাৰ ঘটিছিল তাত কিন্তু এতিয়াও চল্লিছ কোটি মানুহে ক'ত বিশ্বাস কৰে চীন দেশীয় লোক ধৰ্মত বিশ্বাস কৰে তাৰপিছত তোমালোকক এখন তালিকা দিছে চোৱাচোন এই তালিকাখন এই তালিকাখনত কিহৰ বিষয়ে আমি উল্লেখ কৰিছে যে বিশ্বৰ জনসংখ্যাৰ ধৰ্মভিত্তিক গঠন আমি ইয়াত বিভিন্ন ধৰ্মৰ মুঠ জনসংখ্যাসমূহ আৰু ইয়াত মুঠ জনসংখ্যাৰ যি অনুপাত শতাংশ এই শতাংশত আমি ইয়াত পাম গতিকে ছাত্ৰ ছাত্ৰীসকল তালিকাখনত প্ৰথমতে চোৱাচোন কি কৈছে তালিকাত আমি দেখিছোঁ যে আমি আগতে কৈছিলোঁ যে পৃথিৱীৰ ভিতৰত আটাইতকৈ বেছি জনসংখ্যাৰ লোক কোনটো ধৰ্মত ধৰ্ম বিশ্বাসী খ্ৰীষ্টান ধৰ্ম গতিকে দেখিছানে খ্ৰীষ্টান ধৰ্মৰ পৃথিৱীৰ থাৰ্টি থ্ৰী তেত্ৰিছ শতাংশ লোকে কোনটো ধৰ্মত বিশ্বাস কৰে খ্ৰীষ্টান ধৰ্ম তাৰপিছতেই দ্বিতীয়টো কি পাইছিলোঁ আমি ইছলাম ধৰ্ম এতিয়া একৈছ শতাংশ লোকে কোনটো ধৰ্মত বিশ্বাস কৰে ইছলাম আৰু তৃতীয়টো ধৰ্ম চৈধ্য শতাংশ হিন্দু ধৰ্মত বিশ্বাসী গতিকে দেখিছানে প্ৰথম তিনিটা ধৰ্ম কি কি তেনেহ'লে প্ৰথমটো হৈছে খ্ৰীষ্টান ধৰ্ম তাৰপিছত ইছলাম আৰু তিনি নম্বৰতহে কি আছে হিন্দু ধৰ্ম এইখন তথ্য দুহেজাৰ ছয় চনৰ আৰু প্ৰত্যেক বছৰে ইয়াৰ তথ্যটো বেলেগ বেলেগ হয় কিন্তু তোমালোকৰ খিতাপত যিহেতু ছয় বৰ্ষৰ আছে গতিকে মই ছয় বৰ্ষৰ কথা কৈছোঁ তাৰপিছত এই তালিকাখনক যদি আমি এটা ডায়গ্ৰামৰ সহায়তে প্ৰকাশ কৰোঁ তেতিয়া আমি আৰু ভালকৈ বুজিম গতিকে ডায়গ্ৰামটো চাওঁ আহা গতিকে এই ডায়গ্ৰামটো পায় ডায়গ্ৰাম দেখিছানে ছাত্ৰ ছাত্ৰী এতিয়া চোৱাচোন যে ইয়াত কি দেখাইছে ৱৰ্ল্ড ৰিলিজন বাই পাৰ্চেণ্টেজ ইয়াত আমি পাৰ্চেণ্টেজ হিচাপটো দেখিছোঁ ইয়াত আমি দেখিলোঁ যে খ্ৰীষ্টান মানুহৰ সংখ্যা আটাইতকৈ বেছি তাৰপিছত মুছলিম তাৰপিছত হিন্দু আৰু তাৰপিছতহে আমি যিবোৰ বৌদ্ধ ধৰ্ম জোদাই ধৰ্ম চীন দেশীয় ধৰ্ম শিখ বাঁহাই এইবোৰ আমি ক'ত দেখিছোঁ এই আদাৰ ৰিলিজনকেইটাত আৰু আমি বৌদ্ধ ধৰ্মটো বেলেগকৈ দেখাইছে গতিকে আমি যিখন তালিকা পালোঁ সেই তালিকাখনকেই আমি ইয়াত কি কৰিছোঁ এটা ডায়গ্ৰাম পাই ডায়গ্ৰামৰ জৰিয়তে প্ৰকাশ কৰিছোঁ তোমালোকৰ বোজাৰ সহায় হ'বলৈ ইয়াৰ পিছত আকৌ এখন তালিকা দিছে তালিকা টু পইণ্ট টু ইয়াত কি দেখাইছে আকৌ চোৱা যে পৃথিৱীৰ বিভিন্ন মহাদেশত এই প্ৰধান ধৰ্মীয় গোষ্ঠীবোৰৰ বিতৰণ কেনেকুৱা চোৱাচোন কি কি দেখিছোঁ আমি তালিকাখনত যে হিন্দু ধৰ্মৰ লোক আটাইতকৈ বেছি ক'ত আছে কোনখন মহাদেশত এছিয়া মহাদেশত তাৰপিছত খ্ৰীষ্টান ধৰ্মৰ লোক আটাইতকৈ বেছি ক'ত দেখিছা ইউৰোপ মহাদেশত তাৰপিছত ইছলাম ধৰ্মৰ লোক আমি ক'ত দেখিছোঁ আটাইতকৈ বেছি এছিয়া মহাদেশত বৌদ্ধ ধৰ্মৰ লোক দেখিছোঁ আমি আটাইতকৈ বেছি এছিয়া মহাদেশত আৰু জোদাই ধৰ্মৰ লোক আমি আটাইতকৈ বেছি ক'ত দেখিছোঁ উত্তৰ আমেৰিকা মহাদেশত ছাত্ৰ ছাত্ৰীসকল তোমালোকে তালিকাখন ধৰিব পাৰিছানে এইখন দুহেজাৰ চাৰি বৰ্ষৰ তথ্যৰ তালিকা এই দুহেজাৰ চাৰি বৰ্ষৰ তথ্য অনুসৰি পৃথিৱীৰ তেনেহ'লে কোনটো ধৰ্মৰ লোক কোনখন মহাদেশত আটাইতকৈ বেছি আছে এই সম্পৰ্কে আমি কি কৰিব পাৰোঁ অতি সহজে তালিকাখনৰ জৰিয়তে বুজিব পাৰোঁ পাঠ্যপুথিত তোমালোকৰ এখন মেপ আছে চোৱাচোন যে টু পইণ্ট ফ'ৰ ইয়াত কি দেখুওৱা হৈছে যে পৃথিৱীৰ গোটেই মহাদেশবোৰত এই ধৰ্মবোৰৰ বিতৰণ ধৰ্মীয় লোকসকলৰ বিতৰণ দিয়া আছে গতিকে এই মেপখন আমি এনালাইচিছ কৰিবলৈ যত্ন কৰোঁ আহা ইয়াত কি দিছে চোৱা ইয়াত আমি প্ৰথমতে দেখিছোঁ যে খ্ৰীষ্টান ধৰ্ম এতিয়া খ্ৰীষ্টান ধৰ্মৰ লোক ক'ত বেছিকৈ আছে চোৱা যে খ্ৰীষ্টান ধৰ্মৰ লোক সাধাৰণতে কেনেডা বা ইউৰোপ এই অংশত বেছিকৈ দেখিব পোৱা যায় অৰ্থাৎ গ্ৰেট ব্ৰিটেইন উত্তৰ আয়াৰলেণ্ড উত্তৰ নেডাৰলেণ্ড স্কেণ্ডিনেভিয়া ফিনলেণ্ড ডেনমাৰ্ক এইবোৰ যিবোৰ ইউৰোপৰ কাণ্ট্ৰিবোৰ আৰু কেনেডা এই অঞ্চলত ক'ত কি দেখিব পোৱা যায় খ্ৰীষ্টান ধৰ্মৰ লোক বেছিকৈ দেখা পোৱা যায় তাৰপিছত আন নেক্সট তোমালোকে চোৱা যে ইছলাম ধৰ্মৰ লোক ক'ত আছে চোৱা ইছলাম ধৰ্মৰ লোক সাধাৰণতে আফ্ৰিকাৰ উত্তৰ অংশানেই আফ্ৰিকা মহাদেশৰ উত্তৰ অংশ য'ত আলজেৰিয়া ইজিপ্ত লিবিয়া তাৰপিছত চাদ মালি এইবোৰ আছে তাৰ উপৰিও আমি দেখিছোঁ যিবোৰ ইৰাণ ইৰাক তাৰপিছত বাহৰেইন জৰ্ডান কুৱেইট কাটাৰ এইসমূহ তাৰ উপৰিও বাংলাদেশ পাকিস্তান তাৰপিছত তুৰ্কী য়েমেন এইবোৰ দেশত কোনটো জনগোষ্ঠী কোনটো ধৰ্মীয় গোষ্ঠীৰ লোক আছে ইছলাম ধৰ্ম তাৰপিছত আহিলে হিন্দু ধৰ্ম এতিয়া হিন্দু ধৰ্মৰ লোক বেছিকৈ আছে আমি জানো ভাৰতবৰ্ষ আৰু ভাৰতবৰ্ষৰ লগতে মৰিচাছ বা ফিজি ট্ৰিনিডাড শ্ৰীলংকা তাৰপিছত বাংলাদেশৰ কিছু অংশ মালয়েছিয়া এইবোৰত কি পোৱা যায় হিন্দু ধৰ্মৰ লোক পোৱা যায় তাৰপিছত আহিল বৌদ্ধ ধৰ্ম বৌদ্ধ ধৰ্মৰ লোকসমূহ সাধাৰণতে ভাৰতবৰ্ষ তাৰপিছত ম্যানমাৰ থাইলেণ্ড লাওছ কম্বোডিয়া তাৰ উপৰিও জাপান চাই চীন দেশৰ চিকিয়াং তাৰপিছত কোৰিয়াৰ কিছু অংশ ভূটান ভিয়েটনাম মালয়েছিয়া ব্ৰুনে আদি দেশত বেছিকৈ পোৱা যায় আৰু শেষত ইয়াত দেখাইছে এনিমিষ্ট এই এনিমিষ্টসকল ক'ত পাইছোৱা অৰ্থাৎ এইসকলে ধৰ্মৰ পৰিৱৰ্তে কিহৰ ওপৰত বিশ্বাস কৰে জানানে এওঁলোক হৈছে জনজাতীয় মূলৰ মানুহ আৰু এওঁলোকে গছ পৰ্বত শিল সূৰ্য নদী আদিক বিশ্বাস কৰে আৰু এইসকল লোক ক'ত আছে চোৱা এইসকল লোক সাধাৰণতে দক্ষিণ আমেৰিকাৰ উত্তৰ অংশ তাৰ উপৰিও আফ্ৰিকাৰ দক্ষিণ অংশ আৰু অষ্ট্ৰেলিয়াৰ মধ্যভাগত পোৱা যায় তাৰ উপৰিও চাইবেৰিয়াৰ কিছু অংশতো এই এনিমিষ্টসকল পোৱা যায় গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে প্ৰধান যি চাৰিটা এই চাৰিটা সম্পৰ্কে দেখিলা যে খ্ৰীষ্টিয়ান ইছলাম হিন্দু আৰু বৌদ্ধ তাৰ উপৰিও আমি এনিমিষ্টৰ সম্পৰ্কেও অলপমান কথা জানিলোঁ গতিকে তোমালোকে এই প্ৰধান চাৰিটাৰ বিষয়ে ভালকৈ মনত ৰাখিবা আৰু যিবোৰ দেশত এই ধৰ্মসমূহ বেছিকৈ পোৱা যায় সেই দেশবোৰৰ নামবোৰ তোমালোকে মনত ৰাখিবলৈ যত্ন কৰিবা গতিকে ছাত্ৰ ছাত্ৰীসকল আজি আমি ভিডিঅ'টোত তেনেহ'লে গোটেইকেইটা ধৰ্মৰ বিষয়ে অলপ অলপ জানিলোঁ প্ৰধানকৈ চাৰিটা ধৰ্মৰ বিষয়ে আমি আজি ভিডিঅ'টোত গম পালোঁ আৰু তাৰ উপৰিও আমি যি এই ধৰ্মীয় গোষ্ঠীবোৰৰ বিতৰণ সম্পৰ্কে অৰ্থাৎ পৃথিৱীৰ মহাদেশবোৰত এই ধৰ্মগোষ্ঠীবোৰৰ বিতৰণ সম্পৰ্কে আমি এটা আভাস পালোঁ গতিকে আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো চাই কিছু কথা শিকিলা আৰু মই নতুন ভিডিঅ' এটাত নতুন কথাই সৈতে পুনৰ তোমালোকক লগ পাম আৰু আজিৰ ভিডিঅ'টো চোৱাৰ কাৰণে হ'ব থেংক ইউ এণ্ড প্ৰেছ দ বেলাইকন ফাৰ লেটেষ্ট আপডেটছ